গোটে অসম জুৰি মাননীয় মুখ্যমন্ত্রী মহোদয়ৰ নিৰ্দেশ মৰ্মে এই সাংস্কৃতিক মহাসংগ্ৰাম চলি আছে আৰু আজি মই নিজৰ অঞ্চললৈকে আহি সাংস্কৃতিক মহাসংগ্ৰামৰ এই পাঁচ নম্বৰ পঞ্চায়তত আমাৰ যিসকল শিল্পীসকলে লগত কিছু সময় কটালোঁ সঁচাকৈ এটা সুন্দৰ পৰিৱেশ প্ৰতিটো পঞ্চায়ততে এতিয়া আমাৰ পঞ্চায়ত লেভেলৰ প্ৰতিযোগিতাসমূহ চলি আছে প্ৰতিটো পঞ্চায়ততে যথেষ্ট উৎসাহ উদ্দীপনাৰে আমাৰ যুৱক যুৱতীসকল বা ছাত্ৰ ছাত্ৰীসকল আগবাঢ়ি আহিছে মই আশা ৰাখিছোঁ এই সাংস্কৃতিক মহাসংগ্ৰামে আমাৰ সংস্কৃতিৰ দিশখনত বহুত নতুন প্ৰতিভাৰ সৃষ্টি কৰিব আৰু যিয়ে অসমখনৰ সন্মান ৰাখিবৰ কাৰণে সক্ষম হ'ব আমাৰ নলবাৰী জিলাখনত খুব ভাল পৰিৱেশ খেল মহাৰণতো যথেষ্ট ভাল হৈছে আৰু সাংস্কৃতিক মহাসংগ্ৰামতো যথেষ্ট ভাল আৰু প্ৰত্যেকটো অঞ্চলতে এতিয়াও আজি আমি অফলাইনো লৈছোঁ গতিকে প্ৰতিটো অঞ্চলতে প্ৰতিটো সময়তে বাঢ়ি গৈ আছে গতিকে মই ভাবোঁ যে সকলো স্তৰৰ মানুহে ইয়াত আগবাঢ়ি আহিছে আৰু ইয়ে আমাৰ নতুন প্ৰতিভা সন্ধানত বিশেষভাৱে সহায়ক হ'ব।